হাও আজি হাই থা মাটিত পৰিলি অ' মোলৈ কোনোবা ৰৈ আছে সময় নাই মোৰ কি ক'ব আছে জলদি কওক এই গোটেই পৃথিৱীখনৰ দায়িত্ব যেনিবা তাইহে লৈ ফুৰিছে সময় নাই ব'ল এখন কথাটো কি ভাবিলি এই ছোকৰা তোৰ আৰু বেলেগ কাম নাই নেকি হা সদায় সদায় যে একেটা কথাকে কৈ থাক কমে আকৌ ভাল পাওঁ তোক তই বুজি নোপোৱালৈকে কৈ থাকিম চা তোক বুজাই আছো ন আমাৰ কাজ নিমিলে সমাজে কি বুলিব আমাক সমাজক লৈ মতলব নাই নহয় ভাল পোৱা দুটা মনৰ মাজতে হয় আৰু শুন সদায় সদায় এনেকৈ কাষ্টৰ কথা কৈ নাথাকিবি মানুহেই কাটিলে একেতে যে ওলাব আৰে ছোৰ নাই চব আমি কিন্তু তোৰ বান্ধৱী হ'ব পাৰিম নহওঁ মই ভাল নাপাওঁ যে এতিয়া তই যা কিন্তু শুন ভাল পোৱা সকলোৰে কাৰণে ধেমালি নহয় মোৰ জীৱনৰ প্ৰথম ভাল পোৱা তই এই এইবোৰ কথা সামৰিবি নে এতিয়া আচ্ছা মোৰ কথাটো তই চব জানিলি এতিয়া কচোন তোৰ ঘৰত কোন কেনেকৈ আছে কোনো নাই মানে মানে কি আৰু মা দেউতা আছিলে মই গ'ল নিজে ইমান দুখত থাকিও তই মোৰ হাঁহি কাৰণ হ'ব বিচাৰিছ মনত নপৰেনে কেতিয়াবা মনত পৰিনো কি লাভ যোৱাবাৰতো গ'লেই তথাপিও বাবাৰ এষাৰ মৰমৰ মাত শুনিবলৈ মাৰ কোলাত আকৌ এবাৰ জিৰাবলৈ মন নেযায়নে ভাগ্যত থাকিবতো লাগিব মা দেউতাৰ অবিহনে জীৱনটোৱে কিবা আধৰুৱা মা নাথাকিলে বুজা যায় এই পৃথিৱীত যে আপোন বুলিবলৈ কোনোৱে নাই আৰু জীৱন সংগ্ৰাম কাক কয় সেয়া চাগে দেউতা নাথাকিলেহে বুজিব পাৰি চালা বেছি ইম'চনেল হৈ পৰিলোঁ মোৰ মতে কি জান মানুহে সদায় হাঁহি থাকিব লাগে চিটুৱেশ্যন কেলা যেনেকুৱাই নহওক লাগিলে মানুহে সদায় তই দুখ নকৰ দেখ মোৰোচোন কোনো নাই মই কিবা খান্দিছো নেকি দেখ নাই কনা এয়া চা হাঁহি আছো তয়ো হাঁহি দে অ নেহাঁহ ন তই হ'ব যা বেয়া পাইছো তোক আহিছোঁ আহিছোঁ চা তই চিন্তা নকৰিবি এতিয়াৰ পৰা তই আৰু অকলশৰীয়া নহয় মই আছো তোৰ লগত আৰু সদায় থাকিম